Hello everyone, কি খবৰ? নিশ্চয় ভালে আছে। আজি কলডিল আৰু চিকেনৰ এটা ড্ৰাই ফ্ৰাই ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছো আৰু লগতে এটা চিকেনৰ গ্ৰেভি বুলিয়ে ক'ব লাগিব তাৰো এটা সিম্পল ৰেচিপি ইয়াতে এড কৰি দিছো আৰু যদিহে মোৰ চেনেলটো চাই ভিডিঅ'বিলাক চাই ভাল পায় আপোনালোকে লাইক কমেন্ট শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব দেই নাপাহৰিব কিন্তু আৰু বলক ভিডিঅ'টো আৰম্ভ কৰো এইখিনি আমি হিকে কুটি লৈছো সৰু সাইজৰ এটা আলু লৈছো জলকীয়া দুটা আদা নহৰু পেষ্ট আৰু পিয়াজ অলপমান বেছিকে লাগিব এই ৰেচিপিটো আৰু কেৰাহীখন গৰম কৰি তেলখিনি ভালদৰে গৰম হোৱাত মই পিয়াজখিনি ভালদৰে ৰঙচুৱা কৰি ভাজি লৈছো আৰু ইয়াতে দি দিম মই আদা নহৰুখিনি ভালদৰে ৰঙচুৱাকৈ ভাজি ল'ব আদা নহৰু দিয়াৰ পিছত মই এইখিনি ভালদৰে এনেকৈ ৰঙচুৱা হোৱালৈকে ভাজি লম তাৰপৰা মই দি দিছো ইয়াত জলকীয়া দুটা আৰু মাংসখিনি মাংস মই হাড়দি নথকা মাংস লৈছো কম পৰিমাণে লৈছো ইয়াত দেখিছেনে মই এতিয়া ইয়াত দি দিম হালধি আৰু মছলা আপোনালোকে যি ব্যৱহাৰ কৰে মাংসত সেইকেইটাই দিব পাৰে মই মিট মছলা ৰেড চিলি দিছো আৰু জিৰা অকণমান দিছো বস এতিয়া মই ভালদৰে ৰঙচুৱাকৈ ভাজি লম এতিয়া মই ইয়াত দি দিম কাটি লোৱা আলুটো এনেকৈ ভালদৰে লৰাই ভাজি লম যাৰ পিছত অলপ সময়ৰ পাছতে মই ইয়াত কলডিল দি দিলোঁ কলডিলখিনি মিহিকৈ কুটি লৈছোঁ আপোনালোকে যেনেধৰণে ভাল পায় তেনেকৈ কুটিব পাৰে কিন্তু যিহেতু মই এইখিনি ফ্ৰাইহে কৰিম মই জোল টাইপৰ নকৰোঁ সেইকাৰণে মই মিহিকৈ কুটি লৈছোঁ আৰু এতিয়া মই ইয়াতে নিমখ দি দিলোঁ আপোনালোকে সোৱাদ অনুযায়ী দি ল'ব যিহেতু মই আগত দিয়া নাছিলোঁ কাৰণে এতিয়া দি ল'লোঁ আৰু অলপ সময়ৰ কাৰণে ঢাকি দিলোঁ এয়া চাওকচোন আমাৰ কলডিল আৰু চিকেনৰ ড্ৰাই ফ্ৰাই ৰেডি হৈ গ'ল আৰু লগতে চিকেনৰ গ্ৰেভি ৰেচিপিটো এড কৰি দিলোঁ সকলোৱে চাবচোন There's not much to do when all I can is thinking about you. Not doing well, don't know where you are, 'cause you're not here. It's been way too long. If I could lay down beside you, I would. When nothing really matters, that's all I wanna do. I hope that you are safe and that I will see you soon. If I could lay down beside you, I would. We talk on the phone every night. Love to hear your voice. Not sleeping well, and I know that you're right, but you should know it. You've been gone for way too long now. If I could lay down beside you, I would. When nothing really matters, that's all I want.